কোৱা কওঁনে কোৱা এই বেয়া বাবা তুমি নাপাওঁ নাপাওঁ বুলি ভালকে নকোৱা সঁচাকে কৈছো নাপাওঁ মোৰ কচম কোৱা নাপাওঁ বুলি আৰে বাবা তোমাৰ কচম নাপাওঁ কোৱা আই লাভ ইউ টু শুনা না কোৱা না আৰে নাই কটা লাইনতে আছো মাৰ খালা আইও মোৰ ধনু কলিজাজনীও তামাম দম দিছে চেট নাই কৰা সি মোক সুধিছে কি খবৰ ভালে আছনে তই মই লিখিছো ভালে আছো তোৰ কি খবৰ সেইটো চেট হল নেকি কি হল কি বুলি কবা তুমি কোৱা মই যদি কৰো মোৰ এক্সৰ লগত তুমি কেনেকুৱা ভাল পাবানে তোমাৰতো গাৰ্লফ্ৰেণ্ডে নাছিলে মই ফাৰ্ষ্ট बुलावे तुझे यारे आज मेरी गलियां बसाऊं तेरे संग मैं अलग दुनिया ना आए कभी दोनों में जरा भी फासले बस एक तू हो अपनी আহিবা উশাহ বাঢ়িবা উচিনা অনুভূতিয়ে বুকুতে নামিবা দিন দুদিন কৰি সময় যাব বাগৰি আমাৰ জীৱনলৈ আহিব আলহী চকুত হৈ কথা দিলো কোমল কলিজাতো শকুন্তলা প্ৰেমত মাতিলা হাতো দি বুকুত লিখিলো নাম মই তোমাৰে কলি আজি তুমি আৰু মই অলপ ফুৰিবলৈ যাওঁ ও তাতে গৈ দুয়োজনে মনৰ পুখুৰী তোমাৰ এদুমাৰিব খোজ শুনিবলৈ বেয়া লাগিব পাৰে কিন্তু সঁচা ভালপোৱা সদায় প্ৰথমবাৰ এজন ৰং পাৰ্চনৰ লগত হয় আৰু দ্বিতীয়বাৰ ৰাইট পাৰ্চনৰ লগত হয় যদিও ৰং টাইমত আৰু সেই ৰাইট পাৰ্চনজনে আমাৰ লাইফৰ